মহা শিবরাত্রি উপলক্ষে আজি রাজ্য বিভিন্ন প্রান্তর ইতিমধ্যে শিব মন্দির সমূহ শিবদৌল সমূহ এতিয়া ভক্তপ্রাণ রাইজর ভিড় হওয়া পরিলক্ষিত হয়েছে। মহাদেব মহাদেবক আরাধনা করেছে ভক্তগণে। এয়া শিবরাত্রির পরিবেশ মহা একজন এটা রাজ্যজুড়ি চলা পরিলক্ষিত হয়েছে। আড়ম্বরপূর্ণভাবে চলিছে দেবাদী দেবক আরাধনা করার এই পরিবেশ। আর এই মুহূর্তে গুয়াহী মহানগরীর একটা স্থানত আছে উপস্থিত আমার জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচার্য। বলেনে দেখাব এই মুহূর্তে তার কি পরিবেশ, বলেন। নিশ্চয়কৈ ৰশ্মিতা, দেখিব পোৱা গৈছে সমগ্র দেশৰ লগতে আজি অসমতো দেখিব পোৱা গৈছে মহা শিৱৰাত্ৰিৰ আয়োজন চলিছে। আৰু এই ধৰণে পূজাৰ প্ৰতিটো শিৱ মন্দিৰ স্থলীতে দেখিবলৈ পোৱা গৈছে ব্যাপক আয়োজন। আৰু পুৱাৰে ভাগৰ পৰা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে মন্দিৰৰ প্ৰাংগণে প্ৰাংগণে ভক্তৰ যথেষ্ট সংখ্যক ভিৰ পৰিলক্ষিত হৈছে। যদিও বা লগ্ন অনুসৰি নিশা 7:45ৰ পিছতহে তিথি লাগিব, আৰু তাৰ পূৰ্বেও দেখিবলৈ পোৱা গৈছে এই ধৰণৰ মন্দিৰত। আৰু এই মুহূৰ্তত মই উপস্থিত আছো শিলপুখুৰীত, য'ত শ্ৰী শ্ৰী নৱগ্ৰহ শ্মশান নিৰাময় শিৱ মন্দিৰ ৰুদ্ৰাক্ষ মন্দিৰত। আৰু ইয়াতে ৰুদ্ৰযজ্ঞ আৰু মহাশিৱৰাত্ৰি পূজাৰ আয়োজন চলিছে। আৰু সেই ধৰণে দেখিবলৈ পোৱা গৈছে, যদি চোৱা হয় যে সুন্দৰ এক ব্যাপক আয়োজনৰ মাজত এই মুহূৰ্তত পূজাভাগ আগবঢ়াইছে, এক মাংগলিক আৰু এক আধ্যাত্মিক পৰিৱেশেৰে সম্পূৰ্ণভাৱে বিৰাজ কৰিছে। আৰু দেখিব পোৱা গৈছে এই পূজা মণ্ডপস্থলীত এই মুহূৰ্তত দেখিব পোৱা গৈছে এই ধৰণৰ যে 5 তাৰিখৰ পৰা তেখেতসকলৰ যি মহাশিৱৰাত্ৰি পূজাৰ যি আয়োজন, সেই পূজা আয়োজনৰ লগে লগে ৰুদ্ৰাক্ষ যি যজ্ঞ, সেই যজ্ঞ কাৰ্যসূচী চলিছে। আৰু সেই ধৰণে যদি চোৱা হয় দেখিব পোৱা গৈছে আজি ইয়াত হোমযজ্ঞ সমাপন হ'ব। আৰু হোমযজ্ঞ সমাপনৰ কাৰণে ইতিমধ্যে যিখিনি সজাই পৰাই তোলাৰ দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে, আটকধুনীয়া সুন্দৰ এক পৰিৱেশৰ মাজত এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে শিলপুখুৰীত। আৰু সকলো ভক্তপ্ৰাণ ৰাইজৰ উপস্থিতি এই মুহূৰ্তত পৰিলক্ষিত হৈছে। গতিকে স্বাভাৱিকতে এই সুন্দৰ পৰিৱেশৰ মাজত আজি মহাশিৱৰাত্ৰিৰ এই বিশেষ দিনটোৰ পৰিৱেশ দেখিব পোৱা গৈছে। মই কিছু আধ্যাত্মিক পৰিৱেশৰ মাজলৈ এই মুহূৰ্তত যাম। যজ্ঞ আৰম্ভ হ'ব আৰু যজ্ঞ আৰম্ভ হোৱাৰ প্ৰাক মুহূৰ্তত এয়া এক আধ্যাত্মিক পৰিৱেশৰ মাজলৈ আমি গৈছোঁ। এয়া দেখিব পোৱা গৈছে এয়া পুৱাৰ সময়ৰ, এইদৰে সকলো সাজু হৈছে আৰু সকলোৱে এই মুহূৰ্তত পূজাৰ যিখিনি কাম কাজ সেই পূজাৰ কাম কাজখিনি আগবঢ়াই গৈছে। আমি তাৰ সমান্তৰালভাৱে আমি যদি চাওঁ তেতিয়াহ'লে দেখিব পোৱা গৈছে সকলো ভক্তপ্ৰাণ ৰাইজৰ যিখিনি উপস্থিতি আৰু উপস্থিতিয়ে বিশেষভাৱে সঁহাৰি প্ৰদান কৰিছে। গতিকে আমি ইয়াৰ উদ্যোক্তাসকল আছে, গতিকে উদ্যোক্তাসকলৰ প্ৰতি আমি এই মুহূৰ্তত যদি চেষ্টা কৰিছোঁ, কাৰণ সকলোৱে এই মুহূৰ্তত যদি সকলোৱে উপস্থিতি হৈছে আৰু তাৰ ধৰণে আমি এই মুহূৰ্তত আগবঢ়াইছোঁ। গতিকে প্ৰতিটো পূজা মণ্ডল পূজাস্থলীত এনেকৈ পোৱা গৈছে সুন্দৰ এক পৰিৱেশ। আজি মহাশিৱৰাত্ৰিৰ এই বিশেষ দিনটোত মহা ৰুদ্ৰযজ্ঞ আৰম্ভ হৈছে। হয়, আজি আমাৰ অন্তিম দিন। আজি আমাৰ দুপৰীয়া 2 বজাৰ ভিতৰত পূৰ্ণাহুতি আৰম্ভ হ'ব, তাৰপিছত আমাৰ যজ্ঞ মণ্ডপ শেষ হ'ব আৰু আমাৰ শিৱৰাত্ৰি উপলক্ষে পূজা আৰম্ভ হ'ব ৰাতি 10 বজাৰ পৰা। 4 প্ৰহৰৰ পূজা হ'ব ৰাতিপুৱা 5:30 চলিব। গতিকে সমূহ ভক্তগণ ৰাইজক আমি আহি পেলাই ইয়াতে উপস্থাপনৰ অনুৰোধ কৰিলোঁ। এই ভক্তসকলে দৰ্শন কৰক আমি কেনেকৈ নতুনকৈ নতুন পদ্ধতিত পূজাখিনি কৰিব চেষ্টা কৰিছোঁ, এইখিনি কৰিলে ৰাইজৰ কাৰণে মংগল হ'ব বুলি আমি এইখিনি চেষ্টা কৰিছোঁ। ধন্যবাদ জনাইছোঁ। আৰু এইদৰে তেখেতসকলে সাজু হৈছে আৰু ইয়াৰ দেখিব পোৱা গৈছে তেখেতসকলে উল্লেখ কৰিছে যে অন্তিম আৰু দিনত এইদৰে সকলো ভক্তপ্ৰাণ ৰাইজ আহিছে আৰু এই মুহূৰ্তত পূজাৰ যিখিনি নৈবেদ্যলৈ সকলোৱে আহি এই মুহূৰ্তত সেৱা জনাইছে, পূজা অৰ্চনা কৰিছে আৰু মহাশিৱৰাত্ৰি পূজাৰ যাতে সকলোৱে যি মনৰ কামনা সিদ্ধি কৰাৰ অৰ্থে বাবা সদাশিৱৰ ওচৰত প্ৰাৰ্থনা জনাইছে, যাতে অপয়া অমংগল সকলো দূৰ হয়, সুমংগল হয়, সমাজখনৰ সুখ শান্তি সমৃদ্ধিময় হয় আৰু তাৰ পৰিৱেশৰ মাজত এই মুহূৰ্তত বিলীন হৈ দেখিব পোৱা গৈছে। ধন্যবাদ আপোনালৈ। আৰু এনেদৰে মহাশিৱৰাত্ৰিৰ পৰিৱেশ ৰাজ্য ভিন্ন প্ৰান্ত দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীৰো। এনেদৰে মন্দিৰত এতিয়া শিৱভক্তৰ আগমন ঘটিছে, সকলোৱে দেৱাদী দেৱক আৰাধনা কৰিবলৈ হাতত ধূপ দীপ নৈবেদ্য লৈ নিজৰ মনৰ কামনা সিদ্ধি যাতে কৰে মহাদেৱে তাৰ বাবে পূজা অৰ্চনা আগবঢ়োৱা পৰিলক্ষিত হৈছে।
ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ অধীক্ষকক গ্ৰেপ্তাৰ ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে নৃপেন দাসক অমৃতপাল সিঙৰ জিম্মাৰ পৰা কাৰাগাৰতে জব্দ কৰা হৈছিল মোবাইল কেন্দ্ৰীয় কাৰাগাৰত জব্দ কৰিছিল বহু আপত্তিজনক সামগ্ৰী 17 ফেব্ৰুৱাৰীত আৰক্ষীয়ে জব্দ কৰিছিল চিম কাৰ্ড টিভিৰ ৰিমট স্পাই কেমকে ধৰি আপত্তিজনক সামগ্ৰী আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে ঘটনা সন্দৰ্ভত টুইট কৰিছিল ঘটনা সন্দৰ্ভত পঞ্জীয়ন কৰা গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে নৃপেন দাসক উল্লেখযোগ্য যে ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰত ভয়ংকৰ ঘটনা সংঘটিত হৈছিল কাৰাৰুদ্ধ হৈ থকা খালিস্তানী উগ্ৰপন্থী অমৃতপাল সিং থকা এন এছ এ চেলত জব্দ হৈছিল বৃহৎ পৰিমাণৰ চিম কাৰ্ড টিভিৰ ৰিমট স্পাই কেমকে ধৰি আপত্তিজনক সামগ্ৰী জেলৰ পৰাই খালিস্তানীয়ে অব্যাহত ৰাখিছিল ৰাষ্ট্ৰ বিৰোধী কাৰ্যকলাপ এন এছ এৰ অধীনত ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত কাৰাৰুদ্ধ হৈ আছে অমৃতপাল সিং যোৱা বছৰত 23 এপ্ৰিলত পঞ্জাৱত গ্ৰেপ্তাৰ কৰাৰ পিছত ডিব্ৰুগড়ৰ জেললৈ নিক্ষেপ কৰা হৈছিল অমৃতপাল আৰু তেওঁৰ 10 সহযোগীক স্বাভাৱিকতে এতিয়া প্ৰশ্ন উঠিছে যে কেনেকৈ কাৰাগাৰৰ ভিতৰত অমৃতপাল বাহিনীয়ে চিম কাৰ্ড পালে আৰু তাকে লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে তদন্ত ঘোষণা কৰিছিল আৰু সেই তদন্তৰ অন্তত অৱশেষত ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ অধীক্ষকক গ্ৰেপ্তাৰ কৰা হৈছে ডিব্ৰুগড় আৰক্ষীক গ্ৰেপ্তাৰ কৰি নৃপেন দাসক এজন নৃপেন দাসেই অমৃতপাল সিঙক মোবাইলকে ধৰি বিভিন্ন আপত্তিজনক সা সামগ্ৰী যোগান ধৰা তথ্য লাভ কৰা হৈছে ডিব্ৰুগড়ৰ পৰা আমাৰ সাংবাদিক জেছিম আহমেদৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত আমি সংযুক্ত হৈছোঁ জেছিম এই মুহূৰ্তৰ ডাঙৰ খবৰ যে নৃপেন দাস কাৰাগাৰ অধীক্ষক নৃপেন দাসক গ্ৰেপ্তাৰ কৰা হৈছে এইজন নৃপেন দাসেই অমৃতপাল সিঙক সেই আপত্তিজনক সা সামগ্ৰীসমূহ যোগান ধৰা তথ্য লাভ কৰা হৈছে হয় জয়ন্ত যোৱা নিশাৰ পৰা ডিব্ৰুগড় আৰক্ষীয়ে এই গোটেই গোচৰটো যি গোচৰটো আছিলে আচলতে 17 ফেব্ৰুৱাৰীতে জি পি সিঙে টুইট কৰিছিলে অসম আৰক্ষীৰ সঞ্চালক প্ৰধানগৰাকীয়ে তাৰ পাছতে সিদিনাই 17 তাৰিখে পুৱাৰ ভাগতে এই টুইটৰ পাছত পিছবেলালৈ কেন্দ্ৰীয় কাৰাগাৰত আৰক্ষীৰ এটা দলে ডিব্ৰুগড় আৰক্ষীৰ এটা দলে তদন্ত আৰম্ভ কৰিছিলে আৰু তদন্ত কৰাৰ পাছতে মোবাইল হেণ্ডছেট কিপেড মোবাইলৰ হেণ্ডছেট ইত্যাদি সামগ্ৰী আপত্তিজনক সামগ্ৰী অমৃতপালৰ যি কক্ষ আছে আচলতে এন এছ এৰ যিসমূহ কক্ষ আছে সেই কক্ষত পাইছিলে আৰু তাৰ পাছতেই গোটেই ঘটনাৰ তদন্ত ক্ষিপ্ৰতৰ হৈ গৈছিলে আৰু ক্ষিপ্ৰতৰ হোৱাৰ পাছতেই যোৱা নিশাৰ পৰা ডিব্ৰুগড় আৰক্ষীয়ে যথেষ্ট গুৰুত্ব সহকাৰে এই তদন্ত প্ৰক্ৰিয়াত অধিক কটকটীয়া ব্যৱস্থা গ্ৰহণ কৰিছিলে আৰু তাৰ পাছতেই নৃপেন দাস যিগৰাকী জেল অধীক্ষক ডিব্ৰুগড়ৰ তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে আৰু গ্ৰেপ্তাৰ কৰি ডিব্ৰুগড় বৰ্তমান ডিব্ৰুগড়ৰ এইখন সদৰ থানাতে বৰ্তমানলৈকে ৰখা হৈছে আৰু তেওঁৰ সোধা পোছা অব্যাহত ৰখা হৈছে আৰু গোটেই বিষয়টো যদি চাব যোৱা যায় এন এছ এৰ দৰে এটা গুৰুত্বপূৰ্ণ গোচৰত আচলতে দেশৰ নিৰাপত্তাৰ লগত জড়িত এটা গোচৰত জড়িত লোকৰ হাতত মোবাইল পোৱা সেইসকল লোকে হাতত মোবাইল পোৱাৰ দৰে এটা ডাঙৰ ঘটনা বুলি ক'ব লাগিব তেনেধৰণৰ ঘটনাত জেল অধীক্ষক হিচাপে দায়িত্বত থকা যিগৰাকী অধীক্ষক জেলৰ অধীক্ষক নৃপেন দাস তেওঁ দায়বদ্ধ হয় আৰু সেইবাবেই আচলতে এই তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰতৰ কৰা হৈছিলে আৰু এইদৰে তেওঁক বৰ্তমান গ্ৰেপ্তাৰ কৰা হৈছে আৰু সোধা পোছা অব্যাহত ৰখা হৈছিলে কেনেকুৱা ধৰণৰ গোচৰ আৰোপ কৰা হৈছে এই মুহূৰ্তত জেছিম নৃপেন দাসৰ বিৰুদ্ধে কাৰণ এজন ৰাষ্ট্ৰদ্ৰোহীক সহায় কৰা একেই অপৰাধ চাব গ'লে নিশ্চয় জয়ন্ত সেই গোটেই বিষয়টো আচলতে অতিকৈ গুৰুত্বপূৰ্ণ আৰু আটাইতকৈ স্পৰ্শকাতৰ দেশৰ নিৰাপত্তা জড়িত হৈ আছিলে দেশৰ নিৰাপত্তাৰ লগত জড়িত এটা বিষয়ত ইমান উপহাস কৰা আচলতে সহজেই লোৱাৰ দৰে বিষয় আচলতে এই গোটেই প্ৰক্ৰিয়াটোত জড়িত হৈছিলে আৰু সেইবাবেই আচলতে এনেধৰণৰ ব্যৱস্থা আচলতে কটকটীয়া ব্যৱস্থা
হয় ডিব্ৰুগড় আৰক্ষীয়ে নিজাববীয়াকে আচলতে গোটেই গোচৰটোৰ আৰক্ষীয়ে নিজা গোচৰ তৰাৰ পাছতে আচলতে তদন্ত প্ৰক্ৰিয়া অব্যাহত আছে কিছু সময়ৰ পাছতে ডিব্ৰুগড় আৰক্ষী অধীক্ষক আদি কৰি শীৰ্ষ আৰক্ষী বিষয়াসকলে বৰ্তমানলৈকে তেনেধৰণৰ কোনো তথ্য প্ৰকাশ কৰা নাই অকল গ্ৰেপ্তাৰ হৈছে বুলি মাত্ৰ গ্ৰেপ্তাৰ হোৱা বুলিহে বৰ্তমানলৈকে তথ্য প্ৰকাশ কৰিছে গোটেই গোচৰ সন্দৰ্ভত কিছু সময়ৰ পাছতে পৰৱৰ্তী প্ৰতিবেদনত হয়তো আমি স্পষ্ট কৰিব পাৰিম যেতিয়া ডিব্ৰুগড় আৰক্ষীয়ে সমগ্ৰ তথ্য ৰাজহুৱা কৰিব ধন্যবাদ জেছিম এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু জেছিমে জনাইছে কিছু সময় পিছতে আৰক্ষীয়ে ৰাজহুৱা কৰিব এইজন নৃপেন দাস যি নেকি সমগ্ৰ নিৰাপত্তাৰ ব্যৱস্থাকে উপহাস কৰিছে এগৰাকী কাৰাগাৰৰ অধীক্ষক ৰক্ষকেই ভক্ষকৰ ৰূপ ধাৰণ কৰিছে এন এছ এ চেলত কেনেদৰে এগৰাকী অপৰাধীক ৰাষ্ট্ৰদ্ৰোহৰ গোচৰত অভিযুক্তক বিভিন্ন ধৰণেৰে সহায় কৰি আহিছিল আৰু এইজন নৃপেন দাসক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে নিজাববীয়াকৈ ৰুজু কৰা গোচৰত আজি দুদিনীয়া ভ্ৰমণসূচীৰে অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি বিয়লি কাজিৰঙাত উপস্থিত হ'ব দেশৰ প্ৰধানমন্ত্ৰীগৰাকী 18,000 কোটি টকাৰ উন্নয়নৰ বতৰা লৈ প্ৰধানমন্ত্ৰী মোদী আহিব অসমলৈ বিয়লি 4 বজাত তেজপুৰ বিমানবন্দৰত অৱতৰণ কৰি কাজিৰঙালৈ যাব প্ৰধানমন্ত্ৰীগৰাকী দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী হিচাপে মোদীয়ে আজি নিশা কাজিৰঙাত কটাব প্ৰধানমন্ত্ৰীগৰাকীয়ে নিশা কটাবলগীয়া কাজিৰঙাৰ আৰক্ষী অতিথিশালা ইতিমধ্যেই সুন্দৰকৈ সজাই পৰাই তোলা হৈছে আনহাতে শনিবাৰে পুৱা 5:30 বজাত প্ৰধানমন্ত্ৰীয়ে কাজিৰঙা ভ্ৰমণ কৰিব হাতী ছাফাৰী কৰিব কাজিৰঙাৰ কহৰা বনাঞ্চলৰ মিহিমুখত প্ৰায় 2 ঘণ্টা ধৰি ৰাষ্ট্ৰীয় উদ্যানখনৰ সৌন্দৰ্য উপভোগ কৰিব প্ৰধানমন্ত্ৰীৰ আগমন উপলক্ষে কাজিৰঙাৰ প্ৰৱেশদ্বাৰ ন ৰূপত সজাই পৰাই তোলা হৈছে প্ৰধানমন্ত্ৰীৰ কাজিৰঙা ভ্ৰমণে ৰাষ্ট্ৰীয় উদ্যান তথা পৰ্যটন উদ্যোগটোক অধিক পুষ্ট কৰি তুলিব বুলিও আশা কৰা হৈছে কাজিৰঙা পৰিদৰ্শন কৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে পোনে পোনে অৰুণাচললৈ যাত্ৰা কৰিব অৰুণাচলত এখন জনসভাত ভাগ লৈ বৰ্ডাৰ ৰোড অৰ্গেনাইজেচন চমুকৈ বি আৰ অ'য়ে নিৰ্মাণ কৰি উলিওৱা চেলাপাছ সুৰংগ পথছোৱা মুকলি কৰিব অৰুণাচলৰ পৰা পুনৰ যোৰহাট ভ্ৰমণ কৰি যোৰহাটৰ হোলোঙাপাৰাত উন্মোচন কৰিব লাচিতৰ সুবিশাল প্ৰতিমূৰ্তি 250 গৰাকী পুৰোহিতৰ মন্ত্ৰোচ্চাৰণেৰে মুকলি হ'বলগীয়া লাচিতৰ মূৰ্তিটোৰ নাম দিয়া হৈছে সাহসিকতাৰ স্তম্ভ লাচিতৰ মূৰ্তি উন্মোচনৰ পাছত প্ৰধানমন্ত্ৰীগৰাকীয়ে যোৰহাট চহৰৰ সমীপৰে মেলেং মেটেলি পথাৰত এখন বিশাল জনসভাত ভাগ ল'ব এই সভাতে প্ৰধানমন্ত্ৰী মোদীয়ে 18,000 কোটি টকাৰ প্ৰকল্পৰ মুকলি তথা আধাৰশিলা স্থাপন কৰিব সাধাৰণ নিৰ্বাচনৰ পূৰ্বে প্ৰধানমন্ত্ৰীয়ে 10 দিনত 12 ৰাজ্য কেন্দ্ৰীয় শাসিত অঞ্চল ভ্ৰমণসূচীৰ মাজতে অসম অৰুণাচল ভ্ৰমণ কৰিছে প্ৰধানমন্ত্ৰীৰ আগমনৰ পূৰ্বে ন ৰূপত সজাই পৰাই তোলা হৈছে ৰাষ্ট্ৰীয় উদ্যানখন ইয়াৰ ন কইনাৰ ৰূপত সজাই পৰাই তোলা হৈছে ৰাষ্ট্ৰীয় উদ্যান কহৰা বনাঞ্চলৰ প্ৰৱেশ পথো আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে মোদীক আদৰিবলৈ এতিয়া ব্যাপক প্ৰস্তুতি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত আৰক্ষীৰ অতিথিশালাও সাজু হৈ উঠিছে নৰেন্দ্ৰ মোদীৰ বাবে ইফালে 1,00,000 বন্তি প্ৰজ্বলনেৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আদৰণি জনোৱা হৈছে নৰেন্দ্ৰ মোদীৰ আগমনৰ প্ৰাক সন্ধ্যা কাজিৰঙালৈ আদৰণি জনাই প্ৰধানমন্ত্ৰীগৰাকীক দৃষ্টিনন্দনভাৱে সজাই তোলা হয় বন্তি প্ৰজ্বলনস্থলী বোকাখাত জিলা ক্ৰয়ৰা সন্থাৰ খেলপথাৰত 1,00,000 বন্তি প্ৰজ্বলন কৰি আদৰণি জনোৱাৰ ব্যৱস্থা কৰে বোকাখাতবাসীয়ে এই ব্যৱস্থাৰ তদাৰকৰ বাবে কালি খেলপথাৰখনত উপস্থিত হৈগৈ 3 গৰাকী মন্ত্ৰী ক্ৰমে অতুল বৰা চন্দ্ৰমোহন পাটোৱাৰী আৰু পীযুষ হাজৰিকা 1,00,000 বন্তিৰে মোদীৰ আগমনৰ প্ৰাক সন্ধ্যা এনেদৰে মোদীক আদৰণি জনোৱা হৈছে 1,00,000 বন্তি প্ৰজ্বলিত এই ৰূপ 1,00,000 বন্তিৰ আলোকেৰে আলোকিত হৈ উঠে ক্ৰীড়া খেলপথাৰ কাজিৰঙাত কেনেদৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কটাব বা কাজিৰঙাৰ সৌন্দৰ্য উপভোগ কৰিব প্ৰদ্যুম্নৰ পিঠিত উঠি কাজিৰঙাৰ সৌন্দৰ্য উপভোগ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰীৰ বাবে কাজিৰঙা উদ্যান কৰ্তৃপক্ষই সাজু কৰি ৰাখিছে সবাতোকৈ সবল হাতী প্ৰদ্যুম্নক এই প্ৰদ্যুম্নৰ পিঠিত উঠিয়েই কাজিৰঙা পৰিদৰ্শন কৰিছিল ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে জৈৱ বৈচিত্ৰতাৰে ভৰপূৰ কাজিৰঙাৰ নয়নাভিৰাম দৃশ্যৰাজি প্ৰধানমন্ত্ৰীগৰাকীয়ে যাতে সুন্দৰকৈ চাব পাৰে তাৰ বাবে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই উপযুক্ত স্থান নিৰ্বাচন কৰিছে
প্রধানমন্ত্রীর জীপ সাফারির বাবে কাজিরঙ্গার ভিতরের পথ উন্নীতকরণেরও ব্যবস্থা করা হয়। প্রদ্যুম্নর পিঠিত উঠি হাতী সাফারি করার লগতে জীপ সাফারি করব প্রধানমন্ত্রী মোদিয়ে। আর কাজিরঙ্গাত মোদীক আদরার প্রস্তুতি কেনেদরে চলিছে সেই বিষয়ে আমি বুঝলাম আমার নগাঁর ব্যুরো নীলোৎপল বরা বর্তমান রাষ্ট্রীয় উদ্যানত উপস্থিত আছে। নীলোৎপল, আপনার সঙ্গে সংযুক্ত হয়েছো, বর্তমান প্রস্তুতি কেনেদরে চলিছে? এক উখল মাখল পরিবেশ, মোদী আহিব কাজিরঙ্গালৈ, দেশের প্রথমগৰাকী প্রধানমন্ত্রী যিয়ে নিশা কটাব কাজিরঙ্গাত। নিশ্চয় নিশ্চয় জয়ন্ত, কাজিরঙ্গাত ইতিমধ্যে প্রস্তুতি প্রায় সম্পূর্ণ, কারণ যেহেতু আজি বিয়লি 4 বজাত আহি প্রধানমন্ত্রীগৰাকী আহি উপস্থিত হবহি। আর জয়ন্ত, আটাইতকৈ ডাঙৰ কথাটো হৈছে প্রথমগৰাকী দেশের প্রধানমন্ত্রী যিগৰাকীয়ে আজি কাজিরঙ্গাত নিশা কটাব তাক লৈ পেলায় কিন্তু ব্যাপক উৎসাহ দেখলে পাওয়া গেছে। মই কাজিরঙ্গার যে আমি নৈসর্গিক যে সৌন্দর্যের কথা কইছো আমি দেখাইছো বর্তমানে, এয়া কাজিরঙ্গার আমি এয়া বাগৰি ৰেঞ্জৰ পৰা দেখাইছো, বাগৰি ৰেঞ্জত আমি দেখাইছো যি এই স্থানত যথেষ্ট পর্যটকের সমাগম হয়। এইদরে কাজিরঙ্গা রাষ্ট্রীয় উদ্যানের বুহার পাহাড়, বাগৰি, অগরাতলি আর কহরা এই 4টা রেঞ্জতে যথেষ্ট পর্যটকের সমাগম হয়। কিন্তু এতিয়ারপরা কাইলৈ যেতিয়া প্রধানমন্ত্রীগৰাকীয়ে জীপ সাফারি করব, হাতি সাফারি করব, তারপর কাজিরঙ্গাত পর্যটকের সংখ্যা দুগুণে বৃদ্ধি পড়ার আশা করা হয়েছে। মই জয়ন্তের কথা কব লাগবে যে কাজিরঙ্গাত যি বিশ্ব বিখ্যাত এশিঙিয়া গড়ের সবাতোকৈ ঘন বসতিস্থল, কাজিরঙ্গাত যি দেখলে পোৱা গৈছে যে বর্তমান যি ব্যাঘ্র প্রকল্প, কাজিরঙ্গাত বাঘর যথেষ্ট বাঘর সংখ্যা যথেষ্ট বৃদ্ধি পাইছে, ঠিক সেইদরে দল হরিণ কাজিরঙ্গাত পোৱা যায়। আর কাজিরঙ্গাত যি আমি দেখাইছো যি মোহ, যি কাজিরঙ্গার যি বনরিয়া মোহ যি সবাতোকৈ বেশি ঘনত্ব কাজিরঙ্গাত, গতি যথেষ্ট এক বিশ্বর যি সমূহ বিখ্যাত যি সমূহ রাষ্ট্রীয় উদ্যান আছে বা যি সমূহ অভয়ারণ্য আছে তার ভিতর কিন্তু কাজিরঙ্গার স্থান বহু উপরত। কিন্তু তথাপিও যেন কাজিরঙ্গা পর্যটনের ক্ষেত্রখন যিমান দূর আগবাহিব লাগিছিলে সিমান দূর যেন আগবাহিব পৰা নাই, যার পরিপ্রেক্ষিত বিগত সময়ত বিভিন্ন ধরনের আলোচনা সমালোচনা হয়ে আছে বা সরকারখনে যথেষ্ট চেষ্টা করেছে পর্যটনের ক্ষেত্রখন কাজিরঙ্গা আগুয়াই নিবলে। কাজিরঙ্গালে প্রতি বছরেই বিশ্বের বিভিন্ন প্রান্তর পর্যটকের সমাগম হয়, কিন্তু ইয়াতকৈ আরো বেশি হব লাগিছিল। কিন্তু এবার প্রধানমন্ত্রীগৰাকী যেহেতু আহিব, প্রধানমন্ত্রীগৰাকীয়ে যে কাজিরঙ্গার যে হাতী সাফারি করা বা জীপ সাফারি করা বা কাজিরঙ্গার সৌন্দর্যের বিষয়ে যেটা প্রধানমন্ত্রীগৰাকী সামাজিক মাধ্যমত যেটা পুনের শেয়ার করব ফটো ভিডিও, তারপর কিন্তু নিশ্চিতভাবে কাজিরঙ্গার পর্যটকের সংখ্যা বৃদ্ধি হবে। কারণ প্রধানমন্ত্রী নরেন্দ্র মোদী হচ্ছে বিশ্বের ভিতরতে সর্বাধিক চর্চিত সামাজিক মাধ্যমত সর্বাধিক জনপ্রিয় এগারী ব্যক্তি, গতি আর যুক্ত পোস্ট বা টুইট বা করে এই সময় যথেষ্ট চর্চা লাভ করে। লাক্ষাদ্বীপের কথা যদি আমি উদাহরণস্বরূপে লো, আমি দেখলে পাইছিল যে লাক্ষাদ্বীপ মালদ্বীপের দরে যে সুন্দর একটা দ্বীপ ভারততো আসে, দ্বীপপুঞ্জ ভারতত আসে, সেই বিষয়ে হয়তো পূর্বে বিশ্বর জনতা জানিপরা না। কিন্তু যেতিয়ার প্রধানমন্ত্রী মোদিয়ে তাত গৈ পেলাই যে লাক্ষাদ্বীপের ফটো ভিডিও শেয়ার করেছিল, তারপর দেখলে পাওয়া গেছে লাক্ষাদ্বীপের পর্যটন উদ্যোগখন এক নতুন নতুন গতি লাভ করেছে। একই কথা কাজিরঙ্গার ক্ষেত্রতো পরিলক্ষিত হব সকলে আশা করেছে। মই পুনের কইছো যিটো রেঞ্জত বর্তমান আমি আছো ইয়াত প্রায় গড় দেখলে পাওয়া যায়, কিন্তু একটা সময় এনেকা আছিল, একটা সময় আসে যে প্রাক্তন বনমন্ত্রী রকিব উল হোসেন যেটা কংগ্রেসের যেটা মন্ত্রী আসে দায়িত্ব বনমন্ত্রীর দায়িত্বত আসে, সেই সময়সাত প্রতি মাহে 7-8টাকৈ গড়, আনকি 24 ঘণ্টা দুটা গড় হত্যা হয়েছিল। আর 2014 চনের নির্বাচনের পূর্বে যেটা প্রধানমন্ত্রী মোদী অসমলে আসছিলেন তেতিয়া কিন্তু প্রতিখন সভাতে কাজিরঙ্গার গড় হত্যা নিশ্চিতভাবে প্রধানমন্ত্রীর আগমনে রাষ্ট্রীয় উদ্যানখনের মান আর দুগুণে বৃদ্ধি করব, বিশ্ব পর্যটন ক্ষেত্র কাজিরঙ্গা রাষ্ট্রীয় উদ্যানে বিশ্বত আরো অধিক প্রসার লাভ করব মোদীর এই আগমনের লগে সেই আশাই করা হয়েছে। এইখানে মুহূর্ত নীলোৎপল সংযুক্ত হয়ে থাকক, আমি দিগন্ত হাজরিকা যোরহাটের পর আমার সাংবাদিক দিগন্ত সংযুক্ত হয়েছে। দিগন্ত, একদরে কাজিরঙ্গার যেনকা প্রস্তুতি, যোরহাটতো একই প্রস্তুতি মোদীক আদরিবলে, অসমৰ গৌৰৱ বীৰ লাচিত বৰফুকনৰ খুব বিশাল প্রতিমূর্তি উন্মোচন করব মোদিয়ে, লক্ষাধিক লোকৰ সমাগম হব মেলেং মেটেলি পথাৰত, গতি প্রস্তুতি বর্তমান কেনেদরে চলিছে? যত চাওক, এই যিখিনি কথা নীলোৎপলে ইতিমধ্যে অবগত করেছে যে যেনেকৈ বিশ্ব ঐতিহ্য ক্ষেত্র কাজিরঙ্গা বিশ্বৰ বুকত পুনৰবাৰ জিলিকিব প্রধানমন্ত্রীর জৰিয়তে, ঠিক সেইদরে দীর্ঘ সময় এটা সুদীর্ঘ সময়
অনাদৃত হৈ থকা, অনাদৃত বুলি এইকাৰণে কৈছোঁ যে লাচিত জাতীয়বীৰ লাচিত বৰফুকনক চিনাকি কৰাই দিয়াৰ বাবে, বিশ্ববাসীৰ মাজত চিনাকি কৰাই দিয়াক লৈ পূৰ্বতেই এনেধৰণৰ প্ৰকল্প হাতত ল'ব পাৰিলেহেঁতেন, কিন্তু সেয়া নহ'ল যদিও বৰ্তমানৰ চৰকাৰখনে সেই কামটো কৰিলে যে বিশ্বৰ বুকুত জাতীয়বীৰ লাচিত বৰফুকনক প্ৰতিষ্ঠা কৰিবৰ অৰ্থে 450 বছৰীয়া লাচিত বৰফুকনৰ জন্ম জয়ন্তী উপলক্ষে কেইবাটাও কাৰ্যসূচী ল'লে। আৰু তাৰ শেহতীয়া যিটো কাৰ্যসূচী, সেই কাৰ্যসূচীটোৱে হৈছে যে সৰ্ববৃহৎ প্ৰতিমূৰ্তি স্থাপন, আৰু যিটো প্ৰতিমূৰ্তি উন্মোচন কৰিব দেশৰ প্ৰধানমন্ত্ৰীয়ে কাইলৈ, আৰু প্ৰধানমন্ত্ৰীয়ে এই প্ৰতিমূৰ্তি, জাতিজনৰ প্ৰতিমূৰ্তি উন্মোচন কৰাৰ লগে লগে কিন্তু উৎসুকতা বাঢ়িব বিশ্ববাসীৰ মাজত, যিহেতু বিশ্বৰ এগৰাকী ক্ষমতাশালী জন নেতা, বিশ্ববাসীৰ চিনাকি নেতা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, আৰু তেওঁ যেতিয়া উন্মোচন কৰিব, তেওঁৰ সেই ফটো যেতিয়া ছ'চিয়েল মিডিয়াত আপলোড হ'ব বা বিভিন্ন সংবাদ মাধ্যমত প্ৰচাৰ হ'ব, তেতিয়া কিন্তু উৎসুকতা বাঢ়িব বিভিন্ন দেশসকলৰ, দেশৰ পৰ্যটকসকলৰ মাজত, যে জাতীয়বীৰ লাচিত বৰফুকন প্ৰকৃতাৰ্থত কোন, বা দা ষ্টেচু অফ ভেলাৰ কি, এই কথাটো চৰ্চা হ'ব। আৰু লগে লগে কিন্তু অসমৰ যি পৰ্যটন খণ্ড, সেই পৰ্যটন খণ্ডত কিন্তু সুদূৰপ্ৰসাৰী প্ৰভাৱ পৰিব। আমি যিহেতু আপুনি এটা কথা সুধিছে যে কাইলৈৰ কাৰণে প্ৰস্তুতি কেনে চলিছে, বা ইয়াত নিৰাপত্তাজনিত, প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাৰ বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ, এই কথাখিনি যদি আমি কওঁ যে কাইলৈৰ কাৰণে যোৰহাটবাসী প্ৰায় সাজু হৈ আছে, সকলোৱে অধিক উৎসুকতাৰে বাট চাইছে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক, মৰমৰ জননেতাগৰাকীক যে কাষতে যিহেতু পাব, আৰু তাক লৈ সকলোৰে মাজত উৎকণ্ঠা, উৎসুকতা আছে। আৰু এইটো যিটো বিষয়, এই বিষয়টো কাইলৈ যিহেতু প্ৰধানমন্ত্ৰীয়ে, মই পূৰ্বতে উল্লেখ কৰাৰ দৰেই যে জাতীয়বীৰগৰাকীৰ প্ৰতিমূৰ্তি উন্মোচন কৰিব, এটা ঐতিহাসিক ক্ষণ হ'ব, ঐতিহাসিক ক্ষণ কাইলৈৰ বাবে সকলোৱে অপেক্ষা কৰিছে। ইতিমধ্যে কালি এক সংবাদমেল সম্বোধন কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো জনাইছে, বিশেষকৈ উজনি অসমৰ লোকসকলক এই অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ আহ্বানো জনাইছে মুখ্যমন্ত্ৰীগৰাকী। মুঠৰ ওপৰত এক ঐতিহাসিক ক্ষণৰ সাক্ষী হ'ব কাইলৈ সমগ্ৰ ৰাজ্যবাসী। আৰু যোৰহাটৰ মেলেং মেটেলি পথাৰৰ জনসভাত ভাগ ল'বলৈ এখন বিশেষ বাহনত যাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। ইতিমধ্যে সুন্দৰকৈ সজাই পৰাই তোলা হৈছে মণ্ডপ, কেইবাহাজাৰ লোকে একেলগে ভাগ ল'ব পৰা ব্যৱস্থা কৰা হৈছে। এই বিশেষ বাহনখন গেৰুৱা ৰঙৰ, এই বাহনখন মোদীয়ে এই বাহনখনত উঠিয়েই মেলেং মেটেলি পথাৰত প্ৰৱেশ কৰিব, এক ৰেলীত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে, আৰু এই ৰেলীখনত, এই বাহনখনত উঠিয়েই জনতাক সম্বোধন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। ইতিমধ্যে বাহনখনো সুন্দৰ ৰূপত সজাই পৰাই তোলা হৈছে, বিশাল মণ্ডপ সজাই পৰাই তোলা হৈছে। মেলেং মেটেলি পথাৰতে বিশাল জনসভাত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। এয়া বিশাল মণ্ডপ সাজু কৰি তোলা হৈছে, কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হ'ব। ইতিমধ্যে আমাৰ সাংবাদিক দিগন্ত হাজৰিকাই জনাইছে, এক ৰেলীত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে মেলেং মেটেলি পথাৰৰ এই জনসভা সম্বোধন কৰিব, য'ত 18,000 কোটি টকাৰ প্ৰকল্পৰ মুকলি আৰু আধাৰশিলা স্থাপন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। লগতে আমি জনাই আহিছো, বিশ্বৰ ঐতিহ্য ক্ষেত্ৰ কাজিৰঙাত দৰ্শন কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। দেশৰ ইতিহাসত প্ৰথমবাৰৰ বাবে কাজিৰঙা দৰ্শনৰ বাবে আহিব প্ৰধানমন্ত্ৰী। হিমালয়ৰ পাদদেশত অৱস্থিত কাজিৰঙাৰ জৈৱ বৈচিত্ৰ্যৰে আকৰ্ষিত কৰি আহিছে দেশ বিদেশৰ প্ৰকৃতিপ্ৰেমীসকলক। বিবিধ বৈচিত্ৰতা, লুপ্তপ্ৰায় বন্যপ্ৰাণীৰ বিশ্বভূমি, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ আছে 100 বছৰতকৈও অধিক পুৰণি ইতিহাস। ব্ৰিটিছৰ শাসনৰ সময়তে পোহৰলৈ আহিছিল কাজিৰঙাৰ বৈচিত্ৰময় জীৱকুলৰ কাহিনী। সেই সময়ৰ ভাইচৰয় লৰ্ড কাৰ্জনৰ পত্নী মেৰী কাৰ্জনে অবিভক্ত কাজিৰঙা দৰ্শন কৰাৰ পিছতে সলনি হৈছিল কাজিৰঙাৰ পৰিচয়। 1904 চনত হাতীত উঠি কাজিৰঙা দৰ্শনৰ সময়তে লৰ্ড কাৰ্জনৰ পত্নী মেৰী কাৰ্জনে দেখিবলৈ পাইছিল বিশ্ববিখ্যাত তথা সেই সময়ত প্ৰায় বিলুপ্ত এশিঙীয়া গঁড়ৰ ভৰিৰ ছাপ। ইয়াৰ পিছতে লেডী কাৰ্জনৰ অনুৰোধত 1905 চনত কাজিৰঙাক সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণা কৰে ব্ৰিটিছ চৰকাৰে। লাহে লাহে কাজিৰঙাত নিষিদ্ধ কৰা হয় সকলো ধৰণৰ চিকাৰ। পূব হিমালয়ৰ জৈৱ বৈচিত্ৰ্যৰ উল্লেখনীয় অঞ্চল হিচাপে স্বীকৃতি লাভ কৰা অসমৰ গৌৰৱ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। ইতিমধ্যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক সজাই পৰাই তোলা হৈছে সকলো দিশৰ পৰা। উল্লেখযোগ্য যে কাজিৰঙা ভ্ৰমণ কৰা নৰেন্দ্ৰ মোদী হ'ব দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী।
উল্লেখযোগ্য যে 1916 চনত কাজিৰঙাক অভয়াৰণ্য হিচাপে ঘোষণা কৰা হৈছিল। 1938 চনৰ পৰা কাজিৰঙাত সকলো চিকাৰ নিষিদ্ধ কৰা হয়। 1950 চনত কাজিৰঙা বন্যপ্ৰাণী অভয়াৰণ্য হিচাপে নামাকৰণ কৰা হয় আৰু 1968 চনত কাজিৰঙাক ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি প্ৰদান। 2006 চনত কাজিৰঙাক ব্যাঘ্ৰ সংৰক্ষণ ক্ষেত্ৰ হিচাপেও স্বীকৃতি প্ৰদান। কাজিৰঙা সংৰক্ষিত বনাঞ্চল হিচাপে 2005 চনত 100 বছৰ অতিক্ৰম। কাজিৰঙাৰ জৈৱ বৈচিত্ৰ্যৰে সমৃদ্ধিশালী এখন ৰাষ্ট্ৰীয় উদ্যান, যি গ্ৰীষ্ম প্ৰধান সেমেকা পৰ্ণপাতী অৰণ্যৰে গঠিত ৰাষ্ট্ৰীয় উদ্যানখন। কাজিৰঙাৰ মাজেৰে ব্ৰহ্মপুত্ৰকে ধৰি 4খন নৈ বৈ গৈছে। পূব হিমালয়ৰ জৈৱ বৈচিত্ৰ্যৰ উল্লেখনীয় স্থানত আছে কাজিৰঙা। প্ৰজাতিৰ বিবিধতা আৰু দুৰ্লভতা কাজিৰঙাৰ অন্যতম বৈশিষ্ট্য। কাজিৰঙাৰ সৰ্বাধিক ঘনত্বৰ ঢেকীয়াপতীয়া বাঘৰ বসতিস্থল, দল হৰিণ, বনৰীয়া মহ, হাতীৰ অন্যতম বসতিস্থল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। আৰু এই ৰাষ্ট্ৰীয় উদ্যানত প্ৰধানমন্ত্ৰীৰ ভ্ৰমণে এক অনন্য মাত্ৰা প্ৰদান কৰিব বিশ্বৰ মানচিত্ৰত।